নমস্কার। আজি অসমৰ এগৰাকী বিশিষ্ট সংগীত শিল্পী বনপুৰ আনন্দী নাম দাসৰ স্মৃতি দিৱস। তেখেত একেধাৰে গীতিকাৰ, সুৰকাৰ, গায়ক, কবি আৰু সফল নাট্যকাৰ আছিল। 1909 চনৰ 2 অক্টোবৰত জন্ম লাভ কৰা আনন্দীৰাম দাসে অভূতপূৰ্ব বন গীত সৃষ্টিৰে অসমৰ সংগীত জগতলৈ অনবদ্য অৱদান আগবঢ়াইছিল, যাৰ বাবে তেওঁ বনপুৰ উপাধিৰে সন্মানিত কৰা হৈছিল। শিল্পীগৰাকীৰ দেহাৱসান ঘটিছিল 1969 চনৰ 4 আগষ্ট তাৰিখে। আজি তেখেতৰ সাংগীতিক অৱদানক শ্ৰদ্ধাৰে স্মৰণ কৰিবৰ বাবে আমি স্থানীয় সিংহজ্যোতি সংঘই কোভিডকালীন পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি শিল্পীগৰাকীৰ জীয়ৰী শ্ৰীযুতা নীলিমা দাসৰ বাসভৱনতে অনুষ্ঠিতীয়াকৈ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এটি আগবঢ়াইছে। ইয়াৰ লগতে দুটিমান তেখেতৰ স্বৰচিত বনগীত পৰিৱেশন কৰিবলৈ ওলাইছিল। ইয়াৰ আগে শিল্পীজনৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰিব পৰিয়াল আৰু কেইটিমান সংগঠনৰ প্ৰতিনিধিয়ে। এয়া শিল্পীগৰাকীৰ জীয়ৰী নীলিমা দাস বাইদেউ। এয়া জোঁৱাই নগেন দাস ডাঙৰীয়া। নাতি জ্যোতিপ্ৰকাশ দাস প্ৰতিকৃতিৰ আগত শ্ৰদ্ধাঞ্জলি জনাইছে। স্থানীয় জাগৃতি মহিলা সমাজৰ প্ৰতিনিধি শ্ৰীযুতা হেমকান্তি তালুকদাৰেও শিল্পীগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাবলৈ আগবাঢ়িছে। এয়া সিংহজ্যোতি সংঘৰ প্ৰতিনিধিৰূপে মামণি বৰবৰুৱা বৰগোহাঁই বাইদেউ শিল্পীগৰাকীক শ্ৰদ্ধাঞ্জলি জনাবলৈ আগবাঢ়ি অহা দেখা গৈছে। সেইদৰে স্থানীয় অন্যান্য সংগঠনেও শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাবলৈ আগবাঢ়ি আহিছে। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পিছতেই আমি স্থানীয় সিংহজ্যোতি সংঘৰ যুৱতীবৃন্দই পৰিৱেশন কৰিবলৈ লৈছোঁ শিল্পী আনন্দীৰাম দাস ৰচিত জনপ্ৰিয় বনগীত কোন সেই ৰূপহীৰ ঘাট। আমাৰ লগত হাৰমনিয়ামত সংগত কৰিছে সাংস্কৃতিক কৰ্মী হিতেশ দাস ছাৰে আৰু তবলাত সংগত কৰিছে দীপজ্যোতি শৰ্মা ভাইটিয়ে। কোন হেৰু
ধন্যবাদ সতীৰ্থসকল। এতিয়া আহ্বান জনাইছোঁ স্থানীয় জাগৃতি মহিলা সমাজক শিল্পী আনন্দীৰাম দাস ৰচিত আন এটি গীত পৰিৱেশন কৰিবলৈ। ইয়াৰ আগেয়ে গীতটিৰ পৰিচালনা কৰা শিল্পীগৰাকীৰ জীয়ৰী শ্ৰীযুতা নীলিমা দাসক আজিৰ স্মৃতি দিৱসৰ অনুভৱ সম্পৰ্কে চমুকৈ ক'বলৈ অনুৰোধ কৰা হ'ল। নমস্কাৰ। আজি আমাৰ শিল্পী পিতৃ বনকোঁৱৰ আনন্দীৰাম দাসৰ স্মৃতি দিৱস, সেই উপলক্ষে আজি আমাৰ বাসভৱনত অতি অনুষ্টুপীয়াকৈ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এটিৰ আয়োজন কৰিছে আমাৰ স্থানীয় সিংহজ্যোতি সংঘৰ উদ্যোগত আৰু জাগৃতি মহিলা সমাজ, মহিলাসকলৰ জাগৃতি মহিলা সমাজৰ উদ্যোগত এই অনুষ্ঠানটি আগবঢ়োৱা হৈছে। আৰু এই অনুষ্ঠানটিক প্ৰদৰ্শন কৰিছে অতি আগ্ৰহৰে বনগীত, বনকোঁৱৰৰ বনগীত প্ৰচাৰৰ বাবে গুৰুত্ব আৰোপ কৰা মাই নিউজ চেনেলে, সেয়ে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বিশেষকৈ এই চেনেলটোৰ স্বত্বাধিকাৰী ৰিজু তালুকদাৰ আৰু অন্যান্য কৰ্মীবৃন্দক মই মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি বনকোঁৱৰ আনন্দীৰাম দাসৰ এই স্মৃতি দিৱসত মোৰ ক'বলগীয়া যি অনুৰোধ কৰিছে আমাৰ এংকৰ গায়ত্ৰী বৰুৱাই, সেই সম্পৰ্কত মই এটা কথাই ক'ব বিচাৰোঁ যে আনন্দীৰাম দাসৰ বিভিন্ন প্ৰতিভা আছিল, সংগীত প্ৰতিভা, কাব্য প্ৰতিভা, নাট্য প্ৰতিভা, এই সকলোৰ ভিতৰত তেখেতৰ সাংগীতিক অৱদান বিশেষভাৱে উল্লেখযোগ্য। আৰু তাতোকৈ উল্লেখযোগ্য হৈছে তেখেতৰ অভূতপূৰ্ব বনগীত সৃষ্টি। এই বনগীত সৃষ্টি কৰিছিলে তেওঁ 30ৰ দশকত, আৰু সেই সময়ৰ অসমৰ ৰাইজে বনগীত অতি সুন্দৰকৈ আদৰি লৈছিলে আৰু জনপ্ৰিয় হৈছিলে তেখেতৰ বনগীতসমূহ। সেয়েহে সেই বনগীতসমূহৰ কিছুমান এই প্ৰচাৰ আৰু বা গঠনৰ কিছুমান হেৰি আছিলে যে আনন্দীৰাম দাসে বিহুগীতৰ সুৰবোৰ খুব ভাল পাইছিলে, দেখিছিলে যে আমাৰ অসমৰ সমাজ জীৱনত বিহুগীতক যিসকল অসমীয়া শিক্ষিত ডেকাই সেই সময়ত সমালোচনা কৰিছিলে, তেওঁ ইয়াৰ প্ৰতিবাদ স্বৰূপে বনগীতৰ সৃষ্টি কৰিছিলে আৰু সেই বনগীতত সেয়েহে বিহুগীতৰ সুৰো সংৰক্ষিত হৈছে, যাতে পিছৰ প্ৰজন্মই বনগীতবোৰ বনগীতৰ জৰিয়তে বিহুগীতক বিহুগীতৰ সুৰবোৰ পাব পাৰে। এইদৰে এই বনগীতবোৰ অতি ৰোমান্টিক শ্ৰেণীৰ সুন্দৰ গীত আৰু সেই বনগীতসমূহক সংৰক্ষণ কৰা আৰু সংৰক্ষিত কৰাৰ দায়িত্ব
অকল শিল্পীৰ পৰিয়ালৰেই নহয়, এইটো দায়িত্ব আৰু কৰ্তব্য সমগ্ৰ অসমীয়া সমাজৰ যিসকল সংস্কৃতি প্ৰাণ ৰাইজ তেওঁলোকৰ। গতিকে তেওঁলোকেও এই ক্ষেত্ৰত আগবাঢ়ি আহিব লাগে। লগতে মই এই সুযোগতে অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ ক্ষেত্ৰতো মই উনুকিয়াব বিচাৰিছোঁ। তেখেতসকলেও এই গীতবোৰৰ প্ৰচাৰ আৰু প্ৰসাৰত আৰ্থিকভাৱে সহায় কৰি যিসকল ইচ্ছুক, বিশেষকৈ আনন্দীৰাম দাসে যিবোৰ প্ৰকৃত সুৰৰ গীত গ্ৰামোফোন ৰেকৰ্ড যোগে প্ৰকাশ কৰিছিল তেখেতৰ জীৱিত কালত, সেই গ্ৰামোফোন ৰেকৰ্ডৰ গীতসমূহ পুনৰ নতুন প্ৰজন্মৰ হতুৱা গোৱাই এটা নতুন প্ৰজন্মৰ কাৰণে বনগীতক সংৰক্ষণ কৰিব পাৰে। এয়ে মোৰ অনুৰোধ অসম চৰকাৰৰ সাংস্কৃতিক বিভাগ, সাংস্কৃতিক সঞ্চালকালয়ক আৰু অসমৰ ৰাইজক যিসকল সংস্কৃতি পাণ। গতিকে আজি আমাৰ ক'বলগীয়া এইখিনিয়েই যে তেখেতৰ বনগীতক পুনৰুজ্জীৱিত কৰিব লাগে। আৰু দ্বিতীয়তে আমি জাগৃতি মহিলা সমাজে যি টি গীত পৰিৱেশন কৰিবলৈ ওলাইছোঁ সেই গীতটি এটা ঐতিহাসিক গীত বুলিব পাৰি, কিয়নো আনন্দীৰাম দাসে অসমীয়া বোলছবিতো বহুতো গীত লিখিছিলে, ভক্ত প্ৰহ্লাদ, লাচিত বৰফুকন, পাৰঘাট আদি বিভিন্ন বোলছবিত। আৰু আমি আজি পৰিৱেশন কৰিবলৈ বিচৰা গীতটি হৈছে উপজা সোণৰ মাটিয় মৰুময় টোকে খাবতি। এই গীতটি লাচিত বৰফুকন বোলছবিৰ গীত, আৰু এই গীতটি তেতিয়াৰ প্ৰখ্যাত শিল্পী, গীতিকাৰ, গায়িকা ডক্টৰ লক্ষ্মীৰাণ বাইদেৱে গাইছিলে। আৰু আজি আমি সেই গীতটিকে গাবলৈ চেষ্টা কৰিছোঁ আমি জাগৃতি মহিলা সমাজে। লাগে গা
ধন্যবাদ জাগৃতি মহিলা সমাজৰ আই মাতৃসকল, সঁচাকৈ আপোনালোকৰ চেষ্টা প্ৰশংসনীয়। তদুপৰি আজিৰ এই অনুষ্টুপীয়া শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটিক মাই নিউজ এনি চেনেলে আহি কভাৰ কৰাৰ বাবে তেখেতসকলক আমি ধন্যবাদ জনাইছোঁ আৰু কৃতজ্ঞতাও জ্ঞাপন কৰিলোঁ। আপুনি ৰান্ধি ভাল পায় নেকি? যদিহে আপুনি ৰান্ধি ভাল পায়, আপোনাৰ কাৰণে আমি লৈ আহিছোঁ এক সোণালী সুযোগ। আপুনি ভাল পোৱা যিকোনো ৰন্ধাৰ ভিডিঅ' আমালৈ প্ৰেৰণ কৰক আৰু আমি সম্প্ৰচাৰ কৰিম আপোনাৰ ৰেচিপি। ভিডিঅ' প্ৰেৰণ কৰিবলৈ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰক আমাৰ ৱেবছাইটত www.mynewsany.comত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9864835838ত। My recipe coming soon. মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।